এমতো দিব বিচাৰিছো এটা অতিকে জৰুৰী খবৰ। ৰাজ্যত বতৰে ৰব কালৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিব বুলি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ এতিয়া জাৰি কৰিছে হাই এলাৰ্ট। ৰাজ্যৰ কেইবাখনো জিলালৈ এতিয়া এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। প্ৰচণ্ড ধুমুহা, শিলাবৃষ্টি আৰু বজ্ৰপাতৰ আশংকা ব্যক্ত কৰি আৰু অভাৱনীয় বান পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে বুলি এতিয়া এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ। ৰাজ্যৰ কোন জিলাত হাই এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আমি সবিস্তাৰে এইটো যে তথ্য লৈ অহাৰ চেষ্টা কৰিম। এটা ডাঙৰ খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ জনাইছো যে আগন্তুক চাৰিদিনলৈ বতৰে ল'ব ভয়ংকৰ ৰূপ আৰু ৰাজ্যত জাৰি কৰিছে এতিয়া প্ৰচণ্ড ধুমুহা বৰষুণৰ এলাৰ্ট। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ জাৰি কৰিছে এলাৰ্ট। 34খন জিলালৈ এতিয়া য়েল্ল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু কোন জিলালৈ জাৰি কৰিছে য়েল্ল' এলাৰ্ট আমি সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম। আপুনি যদি এইকেইখন জিলাৰ বাসিন্দা তেনেহ'লে সাৱধান হওক। ধুবুৰী, দক্ষিণ শালমৰা, গোৱালপাৰা, কোকৰাঝাৰ জিলাতো এতিয়া জাৰি কৰিছে হাই এলাৰ্ট। এইকেইখন জিলাৰ বাসিন্দাই সাৱধানতা অৱলম্বন কৰক, বতৰে ল'ব পাৰে কালৰূপ। চিৰাং, বাক্সা, বৰপেটা, বঙাইগাঁওতো ধুমুহা বৰষুণে বিস্তৰ ক্ষতিসাধন কৰিব পাৰে বুলি উল্লেখ কৰিছে। বজালি, তামোলপুৰ, নলবাৰী, কামৰূপ জিলাতো এতিয়া বতৰে ল'ব পাৰে ভয়ংকৰ ৰূপ, যাৰ বাবে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই হাই এলাৰ্ট জাৰি কৰি সাৱধানবাণী জাৰি কৰিছে। কামৰূপ মেট্ৰ, দৰং, ওদালগুৰি, নগাঁও জিলাতো বতৰে ল'ব পাৰে ভয়ংকৰ ৰূপ, কালৰূপ ধাৰণ কৰিব পাৰে। হোজাই, পশ্চিম কাৰ্বি আংলং, কাৰ্বি আংলং আৰু গোলাঘাট জিলাতো হাই এলাৰ্ট জাৰি কৰিছে এতিয়া আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। এইকেইখন জিলাতো এতিয়া বতৰে ল'ব পাৰে কালৰূপ। শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি জিলাতো জাৰি কৰা হৈছে হাই এলাৰ্ট। যোৰহাট, মাজুলী, শিৱসাগৰ, চৰাইদেউ জিলাতো আগন্তুক চাৰিদিনলৈ 12 জুন তাৰিখলৈকে জাৰি কৰিছে হাই এলাৰ্ট। ডিব্ৰুগড়, তিনিচুকীয়া, ডিমা হাছাও, কাছাৰ জিলাতো এতিয়া হাই এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু হাইলাকান্দি, করিমগঞ্জ জিলালৈ এতিয়া জাৰি কৰিছে হাই এলাৰ্ট আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। এইকেইখন জিলাত প্ৰচণ্ড ধুমুহা বৰষুণ হ'ব পাৰে বুলি এতিয়া জাৰি কৰিছে এলাৰ্ট। 30-40 কিলোমিটাৰ গতিবেগত আহিব পাৰে ধুমুহা বৰষুণ আৰু তাৰ পাছতে বিস্তৰ ক্ষতিসাধন কৰিব পাৰে, যাৰ বাবে এতিয়া এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল এজাক বৰষুণতে গুৱাহাটী মহানগৰীত বান সৃষ্টি হৈছিল, কৃত্ৰিম বানত বুৰি পৰিছিল বা ডুবিছিল গুৱাহাটী মহানগৰ। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্ততো এনেদৰে কেইবাখনো হাজাৰ হাজাৰ গাঁও পানীৰ তলত বুৰ গৈছিল, কিয়নো ধাৰাসাৰ নেৰানেপেৰা বৰষুণৰ ফলত উপন্দি উঠিছিল নৈ উপনৈসমূহ। আৰু তাৰ পাছতে বান পৰিস্থিতিত হাহাকাৰ কৰিবলগীয়া হৈছিল ৰাজ্যবাসীয়ে। ৰাজ্যৰ একাংশ লোকে বানপীড়িত লোকৰ মাজত হাহাকাৰ পৰিৱেশে বিৰাজ কৰিছিল। আৰু তাৰ পাছতে এনেদৰে পুনৰবাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এতিয়া ৰাজ্যত ধুমুহা বৰষুণৰ হাই এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে। শিলাবৃষ্টি, বজ্ৰপাতৰ আশংকা ব্যক্ত কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। আগন্তুক চাৰিদিনলৈ বতৰে ল'ব পাৰে ভয়ংকৰ ৰূপ, তাৰ বাবে এলাৰ্ট জাৰি কৰিছে। ধুমুহা, বৰষুণ, বজ্ৰপাতৰ আশংকা ব্যক্ত কৰি এতিয়া সকলোকে সাৱধান হৈ থাকিবৰ বাবে এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু আজিৰ দিনটোতো দেখিবলৈ পোৱা গৈছে কিছু ঠায়ে ঠায়ে বৰষুণ হৈছে, বতাহ আহিছে। আৰু তাৰ মাজতে এনেদৰে এতিয়া জাৰি কৰা হৈছে এলাৰ্ট। গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰাজ্যৰ কেইবাখনো জিলাত এতিয়া হাই এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। সাৱধানবাণী জাৰি কৰিছে সকলো, সজাগ হওক, সতৰ্ক হওক আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। আগন্তুক চাৰিদিনলৈ 12 জুন তাৰিখলৈকে
বতর বিজ্ঞান কেন্দ্র এনেদরে এতিয়া জারি করা দেখিলে পাওয়া গৈছে হাই এলার্ট আর এই মুহূর্তত আমি জানাবলে চেষ্টা করিম যে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রই কোত কোত এলার্ট জারি করেছে আমি নিউজ ডেস্কলৈ আহিম আর নিক ডেস্কলৈ আহি সবিশেষ তথ্য জানাবলৈ চেষ্টা করিম আর আমি দেখাবলৈ চেষ্টা কৰিছো এনেদরে এতিয়া বতর বিজ্ঞান কেন্দ্রৰ তৰফৰ পৰা কোত কোত এলার্ট জারি করা হৈছে কোত কোত Yellow এলার্ট জারি করা হৈছে মন কৰিব ধুবুৰী জিলাৰ বাসিন্দাৰ বাবে এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ আজিৰ দিনটো বজ্ৰপাতৰ আশংকা ব্যক্ত কৰা হৈছে লগতে কোৱা হৈছে বতা ধুমুহা আহিব পাৰে yellow এলার্ট জারি কৰিছে বতৰে আগন্তক 12 জুন তাৰিখলৈকে আগন্তক 12 তাৰিখলৈকে বতৰে হয়তো ৰূপ সলনি কৰিব পাৰে তাৰ বাবে ধুবুৰী জিলাটো এনেদৰে এতিয়া জারি কৰা হৈছে হাই এলার্ট সমান্তৰালকৈ সাউথ চালমৰা মানকাছাৰ গোৱালপাৰা জিলাটো আগন্তক 12 জুন তাৰিখলৈকে জারি কৰিছে হাই এলার্ট সাৱধান হ'ব সতৰ্ক হ'ব গতিকে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে yellow এলার্ট জাৰি কৰা হৈছে যত বতা ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰিব পাৰে বৰষুণ হ'ব পাৰে বজ্ৰপাতৰ আশংকা ব্যক্ত কৰা হৈছে হিলাবৃষ্টি পৰ্যন্ত হ'ব পাৰে বুলি এনেদৰে এতিয়া আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ জাৰি কৰিছে হাই এলার্ট পুনৰবালৈ কৰিছো থান্ডাৰষ্টৰ্ম উইথ লাইটিনিং ভেৰি লাইকলি এট আইছোলেটেড প্লেছেছ অৰ্থাৎ বজ্ৰপাতৰ হ'ব পাৰে বুলি উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে কেৱল ইমানেই নহয় ধুবুৰী সাউথ চালমৰা মানকাছা গোৱালপাৰা কোকৰাঝাৰ চিৰাং বাক্সা বৰপেটা বঙাইগাঁও বজালি জিলাতো এলার্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ মন কৰিবলগীয়া কোকৰাঝাৰ চিৰাং জিলাত আজিৰ পৰা আগন্তক 12 তাৰিখলৈকে 12 জুন তাৰিখলৈকে এলার্ট জাৰি কৰিছে কিন্তু বাক্সা বৰপেটাত আজিৰ দিনটোত কোনো ধৰণৰ ৱাৰ্নিং দিয়া হোৱা নাই কাইলৈ দিনটোত বাক্সাত কোনো ধৰণৰ বতৰে ৰূপ সলনি কৰিব নোৱাৰে বা বতা বৰষুণ নাহিব পাৰে বুলি উল্লেখ কৰিছে কিন্তু লক্ষণীয়ভাৱে আগন্তক 12 তাৰিখলৈকে কিন্তু বাক্সা জিলাতো জাৰি কৰা হৈছে এলার্ট সমান্তৰালকৈ বৰপেটা জিলাটো আগন্তক 12 জুন তাৰিখলৈকে এলার্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আৰু তাৰ পাছত আমি জনাবলৈ চেষ্টা কৰিম যে বঙাইগাঁও বজালি তামুলপুৰ নলবাৰী কামৰূপ ৰুৱেল কামৰূপ গ্ৰাম্য জিলাটো এনেদৰে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এলার্ট জাৰি কৰিছে আজিৰ দিনটোত এই কেইখন জিলাত যদিও এলার্ট জাৰি কৰা হোৱা নাই কিন্তু আগন্তক 12 জুন তাৰিখলৈকে আগন্তক 4 দিনত বতৰে হয়তো ৰূপ সলনি কৰিব পাৰে বতা ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰিব পাৰে বজ্ৰপাত হিলাবৃষ্টি আহিব পাৰে তাৰ বাবে এলার্ট জাৰি কৰি সকলোকে সজাগ হ'বৰ বাবে আহ্বান জনা পৰিলক্ষিত হৈছে আৰু তাৰ পাছত আমি জনাবলৈ চেষ্টা কৰিম কামৰূপ মেট্ৰ জিলাটো এনেদৰে আগন্তক 10 তাৰিখে 10 জুন আৰু 12 জুন তাৰিখে য়েল্ল' এলার্ট জাৰি কৰিছে সমান্তৰালকৈ দৰং জিলাটো এনেদৰে এলার্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে 10 জুন তাৰিখে লগতে উদালগুৰি জিলাটো 10 জুন তাৰিখে এলার্ট জাৰি কৰিছে আৰু আনকেইটা দিনত বা 12ত কোনো ধৰণৰ এলার্ট জাৰি কৰা হোৱা নাই তাৰ পিছতে আমি দেখাবলৈ জনাবলৈ চেষ্টা কৰিম মৰিগাঁও জিলাত কোনো ধৰণৰ এলার্ট জাৰি কৰা হোৱা নাই নগাঁওটো আজিৰ দিনটোত নগাঁও হুজাইত আজিৰ দিনটোত এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু তাৰ পিছতে যদি মন কৰে ৱেষ্ট কাৰ্বি আংলঙতো আজি আৰু কাইলৈ দিনটো লগতে 12 জুন তাৰিখে য়েল্ল' এলার্ট জাৰি কৰিছে বতৰ ৰূপ সলনি কৰিব পাৰে প্ৰকৃতিৰ তাণ্ডৱ সৃষ্টি কৰিব পাৰে তাৰ বাবে এলার্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে ৱেষ্ট কাৰ্বি আংলং গোলাঘাট শোণিতপুৰ বিশ্বনাথ চাৰিআলিটো আজিৰ দিনটোত এনেদৰে এতিয়া জাৰি কৰিছে আগন্তক 12 জুন তাৰিখলৈকে বতৰে কালৰূপ ধাৰণ কৰিব পাৰে বুলি জাৰি কৰিছে এলার্ট লখিমপুৰ ধেমাজি জিলাতো উজনি অসমৰ ধেমাজি জিলাটো এনেদৰে এটা এলার্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে যোৰহাট মাজুলী শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় উজনি অসমৰ প্ৰত্যেকখন জিলাতেই জাৰি কৰা হৈছে হাই এলার্ট আগন্তক 12 জুন তাৰিখলৈকে এলার্ট জাৰি কৰিছে কেৱল ইমানেই নহয় তিনিচুকীয়া ডিমাহাচাও কাছাৰ হাইলাকান্দি কৰিমগঞ্জ এই প্ৰত্যেকখন জিলাতে আপুনি যদি মন কৰে দেখিব আজিৰ পৰা আগন্তক 12 জুন তাৰিখলৈকে আগন্তক 4 দিনলৈ হাই এলার্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বতা ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰিব পাৰে বতা ধুমুহা বজ্ৰপাত প্ৰবল ধুমুহাই কালৰূপ মাতিব পাৰে বুলি এতিয়া উল্লেখ কৰি এনেদৰে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সকলোকে সজাগ আৰু সতৰ্ক হৈ থাকিবৰ বাবে আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে আমি সেই দৃশ্যাংশ বা তথ্য আমি জনোৱাৰ চেষ্টা কৰিছোঁ কেনেদৰে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ ৰাজ্যৰ প্ৰত্যেকখন জিলাতে হাই এলার্ট জাৰি কৰিছে মাত্ৰ এখন জিলাহে বাদ পৰিছে এখন জিলাতে বতৰ হয়তো ৰূপ সলনি কৰিব নোৱাৰে বা ভয়ংকৰ নহয় বুলি উল্লেখ কৰিছে কিন্তু সমান্তৰালভাৱে অন্য জিলাসমূহত যদি আপুনি মন কৰে দেখিব যে 8, 9, 10, 11, 12 আঠটো আজিৰ দিন তাৰিখটো গ'লেই আৰু কাইলৈৰ পৰা 9, 10, 11, 12 পৰ্যন্ত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰা তথ্য অনুসৰি বা সতৰ্কবাণী অনুসৰি বতৰে কালৰূপ ধাৰণ কৰিব পাৰে য'ত য়েল্ল' এলার্ট জাৰি কৰিছে থাণ্ডাৰষ্টৰ্ম উইথ লাইটেনিং এণ্ড হেভি ৰেইন ভেৰি লাইকলি এট আইছলেটেড প্লেছেছ অৰ্থাৎ মুখলধাৰ ধাৰাষাৰ বৰষুণ হ'ব পাৰে বজ্ৰপাত আহিব পাৰে শিলাবৃষ্টি পৰ্যন্ত হ'ব পাৰে আৰু ধুমুহাও আহিব পাৰে বুলি এনেদৰে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সকলোকে সজাগ হৈ থাকিবৰ বাবে হাই এলার্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে পুনৰবালৈ কৰিছোঁ গতিকে সাৱধান হ'ব সতৰ্ক হ'ব এতিয়া ভৰ বাৰিষাৰ সময় এতিয়া বৰষুণৰ সময় মৌচুমী আহিছে আৰু মৌচুমীয়ে হয়তো তাণ্ডৱ সৃষ্টি কৰিব পাৰে গতিকে আপোনাৰ যদি আপুনি অভিভাৱক তেনেহ'লে আপোনাৰ সন্তান কেনেদৰে আছে সন্তানৰ খা খবৰ লওক ক'ত আছে কি কৰিছে সেই খবৰ লওক সাৱধানতা অৱলম্বন কৰক যাতে এই ভয়ংকৰ
বান পরিস্থিতি যেহেতু দেখবলে পাওয়া গেছে রাজ্যের ভয়ঙ্কর বান পরিস্থিতি শেহতীয়াভাবে আহিলে ধরেছে আর লগতে দেখবলে পাওয়া গেছে এতিয়া মুখলধার বরষুণক লৈ বা বতাহ ধুমুহাক লৈ বজ্রপাতক লৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ জাৰি কৰিছে এলার্ট গতিকে এইকেইখন জিলাৰ বাসিন্দাসকল আপুনি যদি এইকেইখন জিলাৰ বাসিন্দা তেনেহলে আপুনি সজাগ হওক নিশ্চিতভাৱে আৰু গতিকে সাৱধানতা অৱলম্বন কৰক যাতে এই প্ৰকৃতিৰ যি তাণ্ডৱ প্ৰকৃতিৰ যি ৰুদ্ৰৰূপ সেই ৰুদ্ৰৰূপৰ পৰা আপুনি বাচিব পাৰে আৰু লক্ষণীয়ভাৱে দেখিবলৈ পোৱা গৈছে এনেদৰে এতিয়া এই বতাহ বৰষুণক লৈও যদি এলার্ট জাৰি কৰা হৈছে যদিও কিন্তু ৰাজ্যত বা দেশত দেখিবলৈ পোৱা গৈছে অভাৱনীয় হাৰত এতিয়া বৃদ্ধি পাইছে উষ্ণতা গ্রীষ্ম প্রবাহৰ ফলত সকলোকে প্রাণ হেৰুৱাইছে গৰমৰ প্ৰকোপ বা উৎকট গৰমৰ ফলত এতিয়া ঘৰৰ পৰা ওলাব নোৱাৰা পৰিৱেশৰ সৃষ্টি হৈছে দেশৰ প্ৰান্তে প্ৰান্তে কিন্তু ৰাজ্যত বৰ্তমান গৰমৰ প্ৰকোপ নাই যদিও কিন্তু এইবাৰ বতাহ বৰষুণক লৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে হাই এলার্ট আৰু এই হাই এলার্ট অনুসৰি আপুনি সাৱধান হওক সতৰ্ক হওক অন্যথা বিপদ আহিব পাৰে বতৰে যিহেতু কালৰূপ ধাৰণ কৰিছে প্ৰকৃতিৰ তাণ্ডৱ আৰু এই প্ৰকৃতিৰ তাণ্ডৱৰ পৰা আপুনি বাচিবৰ বাবে এই সাৱধানতা অৱলম্বন কৰক অযথা ঘৰৰ পৰা নোলাব বতাহ বৰষুণ যদি আহিছে তেনেহ'লে আপুনি ঘৰৰ ভিতৰতে বন্দী হৈ থাকক আপোনাৰ সতি সন্তানক আপুনি বিচাৰক ক'ত আছে কি কৰিছে কেনেদৰে আছে সন্তানৰ খা খবৰ লওক অভিভাৱক হিচাপে আপুনি অভিভাৱকৰ দায়িত্ব পালন কৰক গতিকে এই ভৰ বাৰিষা সময়ত যাতে পানীৰ সৈতে নেখেলে আপোনাৰ সন্তানে সেয়া লক্ষ্য কৰক কিন্তু তাৎপৰ্যপূৰ্ণভাৱে আজি দেখিবলৈ পোৱা গৈছে এই ভৰ বাৰিষাৰ সময়তেই যোৰহাট জিলাত চাৰিটাকৈ শিশুৰ সলিল সমাধি ঘটিছে একমাত্ৰ কাৰণ এই ভৰ বাৰিষা পানীয়ে উপচি পৰিছে খাল বিল নদ কুঁৱা গতিকে এই পানীৰ পৰা বাচিবৰ বাবেই এনেদৰে সাৱধানতা অৱলম্বন কৰক আৰু তাৰপিছতেই আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু জাৰি কৰিছে হাই এলাৰ্ট আৰু সেই হাই এলাৰ্ট অনুসৰি ৰাজ্যৰ কেইবাখনো জিলাত এই সতৰ্কবাণী জাৰি কৰা হৈছে গতিকে এইকেইখন জিলাৰ যদি আপুনি বাসিন্দা তেনেহ'লে নিশ্চিতভাৱে আপুনি সাৱধান হওক সতৰ্ক হওক অন্যথা হয়তো বিপদত পৰিব পাৰে এই ৰুদ্ৰৰূপে ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে।